মোৰ লগত মানে প্ৰায়ে এনেকুৱা হয় যে পাৰ্চেল এটা অহাৰ পাছত মোৰ 2-3 দিন পাৰ্চেলটো তেনেকেই থাকে, তাৰ পাছতহে চাওঁ। মানে লগালগ অহাৰ পাছত খোলাৰ এক্সাইটমেণ্টটো কিয় নাই জানো, মই নিজেই নাজানো। 4 দিনমান হ'ল এটা পাৰ্চেল আহিলে, তাৰ পাছত আজি এয়া ৰাতিপুৱা 2টা আহিছে। মই বোলো আজি গোটেইকেইটা একেলগতে খোলো। আৰু আগফালৰ ৰুমটোৰ অৱস্থা মানে একদম বেয়া কৰি থৈছোঁ। মায়ে কৈয়ে আছে যে আলহী আহিলে মানে কি হ'ব, তই চাফা কৰি থ বুলি। আচলতে এইকেইদিন খুব এইবিলাক বনাবলৈ মন গৈ আছে, গতিকে দেখিছেনো এইটো ভগা কাপ আছিলে, এনেকৈ বনাইছোঁ। আপোনালোকক পাছত ধুনীয়াকৈ দেখুৱাম বাৰু, ফুল থ'ম বুলি ভাবিছোঁ। আৰু কিবা কিবি কেইটামান বনাইছোঁ, আপোনালোকে চাবলৈ ইচ্ছা কৰিলে ধুনীয়াকৈ দেখুৱাম। এতিয়া পিছে মই পাৰ্চেলকেইটা আনবক্সিং কৰোঁ। গোটেই 3টা বস্তুৱে মই মিছোৰ পৰা অৰ্ডাৰ কৰিছোঁ আৰু প্ৰাইচটো চাই মানে বস্তুকেইটা খুব ধুনীয়া আহিছে আৰু খুব কম প্ৰাইচতে পাইছোঁ। আৰু এইডাল দেখিছেনে, এইডাল মানে চাৰ্জাৰত যে লগাব পাৰি সেনেকুৱা, আৰু এইটো দিছিলোঁ মোবাইল কভাৰটো। এইটো যে মোৰ খুব মৰম লাগিছে মানে। আৰু এইবিলাক দেখিছে ন, এইকেইটা মানে সজাবৰ কাৰণে আনিছোঁ, পাছত সজালে আপোনালোকক দেখুৱাম। আৰু এয়া দেখিছেনে, ভণ্টি এডাল লগাই আছে। আৰু মোবাইল কভাৰটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক জনাবচোন দেই। আজিলৈ আহিছোঁ, বাই বাই।